So hey there, welcome to your own channel, The Kunal Bhuyan, as well as welcome to the chapter 4 of our Artificial Intelligence Free Crash Course. So video to মই আৰম্ভ কৰাৰ আগতে কিছুমান বস্তু তোমালোকক দেখাই দিবলৈ বিচাৰো পটাপটছে ঠিক আছে so first of all to welcome to the chapter 4 so in this video in this chapter we are going to learn about how to create AI generated videos so it just text and audio just তোমাৰ টেক্সটৰ লগত আৰু অডিঅ'টো যদি তোমালোকে অপচনেল হয় সেইটো অডিঅ'টো যদি দিবলৈ বিচাৰা তেতিয়াহ'লে সো জাষ্ট টেক্সটৰ থ্ৰু দি তোমালোকে AI জেনেৰেটেড আল্ট্ৰা HD ভিডিঅ'জ কেনেকৈ মানে প্ৰপাৰলি জেনেৰেট কৰিব পাৰা সো সেইটো আমি এই ভিডিঅ'টো চাবলৈ গৈ আছোঁ ঠিক আছে সো চেপ্টাৰটো বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে কাৰণ কি বিনা একো ইকুইপমেণ্টৰ মানে লাইটিংছত বস্তু লাগে জানা কেমেৰা বস্তু লাগে জানা ৰাইট সো ইকুইপমেণ্ট লাগে আমাক ৰাইট সো এতিয়া বিনা কিবা ইকুইপমেণ্টৰ হেল্পত আমি কেনেকৈ মানে আল্ট্ৰা HD ভিডিঅ'জ বনাবলৈ পাৰোঁ জেনেৰেট কৰিব পাৰোঁ AI থ্ৰু দি সো সেইটো আমি শিকিবলৈ গৈ আছোঁ ইন চিম্পল ফৰ্ম ঠিক আছে সো ভিডিঅ'টো দেখুৱাৰ আগত মই কিছুমান বস্তু তোমালোকক দেখাই দিওঁ ঠিক আছে সো এইটো তোমালোকে চাবলৈ পাৰা মই ইনষ্টাগ্ৰামত আছোঁ সো এইটো এটা প্ৰফাইল হয় য'ত তোমালোকে চাবলৈ পাৰা এইটো এটা AI ভিডিঅ' হয় ৰাইট সাউন্ডটো শুনা তোমালোকে है हनुमान जी जगत में ऐसा कौन सा कार्य है जो आप सफल न कर पाओ यह चौपाई बोलकर अपना कार्य हनुमान जी के राइट सो এইটো তোমালোকে চাবলৈ পাৰা মানে হিন্দুইজমৰ লগত ৰিলেটেড হনুমানজী কথা কৈ আছে সো তোমালোকে পেজটো যদি মই তোমালোক লৈ যাওঁ তেতিয়াহ'লে গোটেই পেজটো AI জেনেৰেটেড ভিডিঅ'ছ আছে ঠিক আছে তোমালোকে চাবলৈ পাৰা গোটেই ভিডিঅ'ছ মানে ৰিলছৰ যদি মই চাবলৈ যাওঁ ইয়াত ঠিক আছে গোটেই যিমান ৰিলছ বনোৱা হৈ আছে চব AI জেনেৰেটেড ৰিলছ হয় ইটছ এমেজিং ৰাইট আৰু এনেকুৱা অকল এটা পেজে নহয় বহুত পেজ আছে এইটো তোমালোকে ফলোৱাৰ্ছ চাবলৈ পাৰা 1.5 লাখৰ ওপৰত ফলোৱাৰ্ছ আছে ঠিক আছে চ' এনেকুৱা বহুত পেজ আছে আৰু আনকি মই আৰু এটা বস্তু দেখাই দিওঁ তোমালোকক মই আজি দেখা পাইছোঁ যে যোনবিলাক এড চলি আছে ৰাইট কিছুমান এড চলি আছে চ' এই এডবিলাক তোমালোকে চাবলৈ পাৰা এইবিলাক কি এড এইবিলাক AI জেনেৰেটেড सुनामी लाने का समय आ गया है डिजिटल्स वाला आपके लिए एक जबरदस्त अपॉर्चुनिटी लाया है जिससे आप अपने इंस्टाग्राम अकाउंट पर 1 लाख से ज्यादा फॉलोअर्स लाने के सपने को सच कर सकते हैं डिजिटल्स वाला आपके लिए लाया है 500 प्लस AI अवतार हिंदी দেখা পাইছা চ' মানুহে এডভাৰটাইজিং কৰি আছে এই বস্তুবিলাক ইউজ কৰি পেলাই মানুহে এডভাৰটাইজিং কৰি আছে ঠিক আছে চ' এতিয়া কেনেকৈ কি ক'ত কৰি আছে সেইবিলাক আমি জানিবলৈ গৈ আছোঁ এই চেপ্টাৰটো ঠিক আছে চ' let's start the chapter so the mind blowing tools or যোনকেইটা tools তোমালোকে ইউজ কৰিবা that is মই লাষ্ট ভিডিঅ'ত মই কৈছিলোঁ synthesia.io and pictoria.ai ঠিক আছে so synthesia যদি মই কথা ক'বলৈ যাওঁ এইটো পেইড হয় but it is worth it ঠিক আছে যিমানখিনি মানে পইচা লোৱা হয় ইয়াত মাহেকীয়া বেচিছত বা যেনেকুৱা বেচিছতে নহওক এইটো worth it হয় ঠিক আছে বহুত কোৱালিটি ভিডিঅ' চলাই দিয়া অকল তুমি টেক্সটৰ থ্ৰু দিয়ে মানে ইয়াত কোৱালিটি ভিডিঅ' চলাবলৈ পাৰা ঠিক আছে নেক্সট টু Pictoria.ai ফ্ৰী ট্ৰায়েল এটা আছে সিহঁতৰ পেড ভাৰ্জন আছে কিন্তু ক'বলৈ গ'লে মানে ফ্ৰী ট্ৰায়েলটো তোমালোকে খালি মানে ধৰা কিছুমান এটা লিমিটেড সময়ৰ কাৰণে বা ধৰা ক্ৰেডিট কিছুমান দিয়া হয় তাত ৰাইট যে ইমান টাইম খালি তোমালোকে ইউজ কৰিবলৈ পাৰিবা আৰু বেছিভাগ মানে কি হয় সিনথেছিয়াটো কিয় ইউজফুল হয় কাৰণ কি তাত মানে কেৰেক্টাৰ এটা ওলাই থাকে ঠিক আছে ভিডিঅ'টোৰ ভিতৰত মানে কেৰেক্টাৰ এটা ওলাই থাকে যোনটোৱে কথা কৈ থাকে কিন্তু Pictoria.ai মানে তোমালোকে দেখা পাইছা ফেচলেছ ভিডিঅ'ছবিলাক দেখা পাইছা ৰাইট মটিভেশ্যনেল ভিডিঅ'ছবিলাক বা ধৰা ইনস্পায়াৰিং ভিডিঅ'ছবিলাক যোনবিলাক ছাকচেছ ষ্টৰিজ ৰাইট চ' সেইবিলাকৰ মানে কিছুমান লাইন লেখা থাকে খালি সেই লাইনবিলাকৰ ওপৰত মানে ভিডিঅ'টো চলি থাকে গান এটা বজাই পেলাই ৰাইট চ' তোমালোকে Pictoria.ai থ্ৰু দি মানে সেইবিলাক ক্ৰিয়েট কৰিব পাৰিবা সেইবিলাকত বহুত স্কোপ আছে মানে তোমালোকে পইচা পাতি তাতো ঘটিবলৈ পাৰা ঠিক আছে চ' মুভিং ফৰৱাৰ্ড Now you don't need any expensive equipment to create powerful videos. ঠিক আছে কোনো expensive equipment নালাগে নাই লাইটিঙত খৰচা কৰিব লাগে নাই ভিডিঅ'ত খৰচা কৰিব লাগে নাই কেমেৰাত খৰচা কৰিব লাগে তোমালোকে ঠিক আছে নাই সাউণ্ড কোৱালিটি অলপ বেছি ভাল হয় ৰাইট অডিঅ'টো যদি তোমালোকে দিয়া নহ'লে অডিঅ'টো যদি নিদিয়া নহ'লে সেইটোও দৰকাৰ নাই ঠিক আছে অলছ' ইউ ডোণ্ট নিড এনি চেলিব্ৰিটিজ এইটো মই বিজনেছবিলাকৰ কাৰণে কৈ আছোঁ যোনে মানে চাই আছে যাৰ বিজনেছ আছে নিজৰ অলছ' ইউ ডোণ্ট নিড এনি চেলিব্ৰিটিজ অৰ ইনফ্লুৱেঞ্চাৰ্ছ টু প্ৰমোট ইয়ৰ বিজনেছ অৰ এনিথিং ঠিক আছে মানে এইটো এটা শ্বকিং বস্তু হয় এতিয়া শ্বাহৰুখ খান সলমান খান এওঁলোকে মানে ধৰা এডভাৰটাইজিং কৰিবলৈ কিমান কোটি কোটি টকা লয় ৰাইট এই টুলটো মানে এটা ৰিভলিউশ্যন হয় এই বস্তুটো এটা ৰিভলিউশ্যন হয় মই কৈ আছোঁ ঠিক আছে আৰু সিমানে বেছি ডেঞ্জাৰাছ হয় কাৰণ ক'বলৈ গ'লে কোনো চেলিব্ৰিটিছতো তোমালোকে পইচা দিব নালাগে নাই ইনফ্লুৱেঞ্চাৰতো পইচা দিব লাগে এতিয়া এই বিজনেছ তোমালোকৰ যোন কিবা প্ৰডাক্ট আছে ছাৰ্ভিচ আছে সেইবিলাক প্ৰমোশ্যন কৰিবলৈ কাকো 1 টকাও দিবলৈ খৰচা নাই ঠিক আছে মই শ্বাহৰুখ খানত আনি পেলাই মানে এই হেৰিটোত মানে শ্বাহৰুখ খানৰ ফটোখন আনি পেলাই মই ইয়াত বহাই দিবলৈ পাৰোঁ সেইটো কাৰণে মানে সেই স্কেন কৰি পেলাই বস্তুটো এটা মানে ভিডিঅ' ওলাই দিবলৈ পাৰে এতিয়া ঠিক আছে আৰু শ্বাহৰুখ খানে কথা কৈ থাকিব শ্বাহৰুখ খানে যদি মোক কয় মোৰ থ্ৰু দি যদি কয় মোৰ কিবা এটা বিজনেছ আছে মোৰ বিজনেছটো যদি প্ৰমোট কৰে অভিয়াছলি মানে কিমান বেছি বেনিফিট হ'ব সেইটো কয় ভাবা ৰাইট চ' এতিয়া মানে বহুত বেছি ডেঞ্জাৰাছো হয় ক'বলৈ গ'লে এই বস্তুটো চ' চেলিব্ৰিটিজ ইনফ্লুৱেঞ্চাৰ্ছ কাৰো দৰকাৰ নাই আগলৈ গৈ পেলাই চ' এতিয়া মানে AI মানে সেই কামবিলাক কৰি দিব ঠিক আছে চ' শুনিবলৈ অকণমান মানে অকৱাৰ্ড লাগে কিন্তু দিছ ইজ দ্য ট্ৰুথ ৰাইট
So features of synthesia.io মই ভিক্টোৰিয়াৰ কথা নকওঁ, ইয়াৰ synthesia-টো কথাই বেছি বিশেষকৈ ক'ম কাৰণ কি এইটো বেনিফিচিয়েল টুল হয় এটা, ঠিক আছে। চ' ক্ৰিয়েট প্ৰফেশ্যনেল ভিডিঅ'ছ ইন 15 minutes, প্ৰফেশ্যনেল ভিডিঅ'ছ একদম তোমালোকৰ 15 মিনিটতছে কম সময়তে বনাই দিব, ঠিক আছে। টাৰ্ণ টেক্সট ইনটু স্পীচ ইন অভাৰ 120 লেংগুৱেজ, 120টা ওপৰত লেংগুৱেজ আছে, তোমালোকে যোনটো লেংগুৱেজ মানে ইচ্ছা কৰা খালি টেক্সটটো মাৰি দিলে হ'ল, সেইটো মানে লেংগুৱেজটো চিলেক্ট কৰি পেলাই সেইটো লেংগুৱেজৰ ওপৰতে ভিডিঅ' ওলাই দিব, ঠিক আছে। নেক্সট ইজ চুজ ফ্ৰম অভাৰ 140 ডাইভাৰ্ছ AI কেৰেক্টাৰ। মই ক'লো যে সিনথেছিয়াত মানে কেৰেক্টাৰ আছে বিভিন্ন, ঠিক আছে। চ' তোমালোকে মানে 140 ওপৰত মানে কেৰেক্টাৰ আছে, তোমালোকে মানে সেইবিলাক মানে যোনটো কেৰেক্টাৰ তোমালোকে ভাল পোৱা, যোনটোৱে মানে কথা ক'বলৈ বিচাৰা, যোনটো পৰা মানে কথা কোৱাবলৈ বিচাৰা, চ' সেই কেৰেক্টাৰবিলাকৰ কথা কোৱা আছে। 140 ওপৰত মানে ডাইভাৰ্ছ কেৰেক্টাৰ্ছ আছে, ঠিক আছে। চ' নেক্সট ইজ ক্ৰিয়েট ইউৰ পাৰ্চনেল AI এভাটাৰ। অকল মানে ডাইভাৰ্ছ কেৰেক্টাৰবিলাকৰ কথা নহয়, কেৰেক্টাৰবিলাক বাদ দিয়া, তো মই যদি ভাবোঁ যে মোৰ কিবা এটা মই মানে ভিডিঅ'টো থাকিবলৈ লাগে, মোৰ ভিডিঅ'টো মানে তাত আহিবলৈ পাৰে, মোৰ ফটোখন তাত দি দিবলৈ পাৰোঁ, সেইটো বস্তুটো স্কেন কৰি পেলাই ভিডিঅ' এটা ওলাই দিবলৈ পাৰিব, মোৰ কেৰেক্টাৰটো তাত ফৰ্ম কৰিবলৈ পাৰিব এই টুলটোৱে, আৰু মোৰ কেৰেক্টাৰটোৱে মানে মই যিখিনি স্পীচ লিখিম, তাত যিখিনি টেক্সট লিখিম, সেইখিনি টেক্সট মানে ক'বলৈ পাৰিব, ঠিক আছে। মানে মোৰ ডিটটো ডুপ্লিকেট মানে কেৰেক্টাৰ এটা বনাই দিবলৈ পাৰিব, আভাটাৰ এটা বনাই দিব পাৰিব, ঠিক আছে। চ' ন' কেমেৰা, লাইটছ অৰ ইকুইপমেণ্টছ আৰ ৰিকুৱাৰ্ড টু নাও ক্ৰিয়েট ভিডিঅ'ছ এট দিছ পইণ্ট অফ টাইম, ঠিক আছে। চ' লেটছ চি both of the tools practically, ঠিক আছে। আমি প্ৰেক্টিকেলি নোচোৱাকৈ বুজি নাপাম বস্তুবিলাক, চ' প্ৰেক্টিকেলি চাই লওঁ আমি, ঠিক আছে। চ' এইটো ভিক্টোৰিয়া হয়, তোমালোকে চাবলৈ পৰা। প্ৰথম সিনথেছিয়াটো চাওঁ, সিনথেছিয়াটো হয় কি বস্তু, ঠিক আছে। চ' ক্ৰিয়েট প্ৰফেশ্যনেল ভিডিঅ'ছ ইন 15 minutes, টাৰ্ণ টেক্সট ইনটু স্পীচ ইন অভাৰ 120 লেংগুৱেজ, চুজ ফ্ৰম 140 ডাইভাৰ্ছ AI কেৰেক্টাৰ্ছ, ন' ইকুইপমেণ্ট অৰ ভিডিঅ' এডিটিং স্কিলছ ৰিকুৱাৰ্ড, ঠিক আছে। চ' তোমালোকে এইটো ভিডিঅ' মই প্লে কৰিম, এইটো তোমালোকে শুনিবলৈ পৰা, চাবলৈ পৰা। এইটো যে দেখা পাই আছে, এইজনী AI কেৰেক্টাৰ হয়, ঠিক আছে, ৰিয়েল নহয়, দেখাত কিমান বেছি ৰিয়েলিষ্টিক লাগে বস্তুটো, ঠিক আছে। কিন্তু ধৰা এইটো এটা AI এভাটাৰ হয়, কেৰেক্টাৰ হয় এটা, ঠিক আছে। চ' মই প্লে কৰি দিছোঁ, শুনা অকণমান। And here's a quick Synthesia product demo. To begin, choose from a wide variety of fully customizable video templates. Then, select your preferred AI avatar. Now, type in text. চ' ইয়াত গোটেই প্ৰচেছটোৰ কথা কৈছে যে কেনেকৈ কি কৰিব লাগে, এভাটাৰ চিলেক্ট কৰিব লাগে, থিমটো চিলেক্ট কৰিব লাগে, তাৰপিছত স্পীচটো মানে কি টেক্সটটো তাত টাইপ কৰিবলৈ লাগে, চ' মানে তাত ভিডিঅ'টো বনি যায় ধুনীয়াকৈ, ঠিক আছে। চ' ইয়াত তোমালোকে চাবলৈ পাৰা, চে গুড বাই টু কেমেৰাছ, মাইক্ৰফোন এণ্ড এক্টাৰ্ছ, ঠিক আছে। ইয়াত ডাইৰেক্টলি কৈ দিছে এক্টাৰ্ছক মানে বাই বাই কৰি দিয়ে, ঠিক আছে। মই এনেই কোৱা নাই কথাটো, এই টুলটোৱে নিজে কৈ আছে এইবিলাক কথা, ঠিক আছে। চ' ট্ৰেডিশ্যনেল ভিডিঅ' ক্ৰিয়েশ্যনত কি হয়, ৱৰ্কিং উইথ এক্সপেৰিয়েঞ্চেছ, থাৰ্ড পাৰ্টিজ, hiring actors, equipment and studios, complex editing tools and processes, challenging to edit, update and maintain consistency, localizing content requires extra time and resources. ইয়াত এফৰ্ডেবল প্লেনছ, ঠিক আছে, মানে কি $30 পাৰ মান্থ, মানে কমচে কম 1500 টকাতে মানে ইয়াত হৈ যায়, ঠিক আছে, প্ৰতি মাহে। ৱেব বেছ এপ এছেছমেণ্ট, এক্সেবিলিটি, কি আছে এইটো, accessible in your browser, ঠিক আছে। intuitive interface suitable for beginners, so এইবিলাক মানে বস্তুবিলাক মানে কম্পেৰিজন কৰি পেলাই দেখাইছে, ঠিক আছে। চ' ট্ৰেডিশ্যনেলত কি হয়, আৰু এইটো যোনটো আপডেটেড ভাৰ্জন হয়, এই টুলটোত মানে তোমালোকে কিমান ইজিলি মানে ক্ৰিয়েট কৰিব পাৰা বস্তুবিলাক, ঠিক আছে। চ' ৰিপ্লেচ বৰিং ডক্স, পাৱাৰ পইণ্টছ এণ্ড PDFs উইথ এংগেজিং ভিডিঅ'ছ, ঠিক আছে। সেইবিলাকো তোমালোকে ৰিপ্লেচ কৰি পেলাই ভিডিঅ'ছত মানে ধৰা পাৱাৰ পইণ্টৰ ভিডিঅ'ছবিলাক কি হয়, ইয়াত আমি ভিডিঅ'ছবিলাক চাবলৈ পাৰোঁ, মানে এইফালে প্ৰেজেণ্টেশ্যন চলি থাকিব, এইফালে মানে ভিডিঅ'টো চলি থাকিব, ঠিক আছে। এইটো ইয়াত কৈ থাকিব ভিডিঅ'ছবিলাক কি আছে, মানে কিমান ইণ্টাৰেষ্টিং হৈ যাব বস্তুবিলাক, ৰাইট, এংগেজিং হৈ যাব বস্তুবিলাক, ৰাইট। চ' তোমালোকে চাবলৈ পাৰা ইয়াত। চ' ভইচ অভাৰ্ছো দিবলৈ পাৰা, ইয়াত তোমালোকে চাবলৈ পাৰা। চ' লেংগুৱেজবিলাক আছে This is how I sound in English. ইয়াত, ফ্ৰান্সত, স্পেনিছত ক'লে স্পেনিছত ক'ব, Así como suena en español. ঠিক আছে। কি কৈ আছে একদম বুজি পোৱা নাই মই বাৰু, ঠিক আছে। চ' টেষ্ট অল লেংগুৱেজত যদি মাৰি দিওঁ আমি, লেংগুৱেজ দেখা পাই আছেনে, ইমান সোপা লেংগুৱেজ আছে, ঠিক আছে, ইমান সোপা লেংগুৱেজ আছে ইয়াত। ইণ্ডিয়া লেংগুৱেজো আছে, ইংলিছ ইণ্ডিয়ান অৰিজিনেল লেংগুৱেজটো আছে ইয়াত, ঠিক আছে। বেংগলী আছে দেখা পাই আছে, ৰাইট। চ' বহুত লেংগুৱেজ আছে, মানে ইয়াত চাৰ্চ কৰিলে মানে ইয়াত ফিমেল ভইচেছ আছে, এইটো মেল ভইচেছ হয়, মেল ভইচেছ 132টা, ফিমেল ভইচেছ 134টা, ঠিক আছে। চ' কিমান বেছি মানে পাৱাৰফুল এটা টুল হয় চোৱা, একো মানে দৰকাৰে নাই কৰিবলৈ, চব মানে ইয়াত নিজে নিজে হৈ যাব বস্তুবিলাক, ঠিক আছে। চ' ফিচাৰ্ছ যদি আমি চাবলৈ যাওঁ, all features, AI avatars, AI voices, video templates, custom AI avatars যোনটো হয়, তাত মই নিজৰ মানে এটা কাষ্টম মানে AI avatar বনাবলৈ পাৰোঁ, ঠিক আছে। চ' ইউজ কেছেছ এইবিলাক হয়। প্ৰাইজিঙৰ যদি আমি কথা ক'বলৈ যাওঁ, প্ৰাইজিং বেছি নহয় ক'বলৈ গ'লে, খালি 1500 টকা পাৰ মান্থ, ঠিক আছে। 1500 টকা পাৰ মান্থ, এটা চিট পাই যাবা, 10 ভিডিঅ' ক্ৰেডিটছ পাৰ মান্থ, ঠিক আছে। 10টা ভিডিঅ' বনাবলৈ পাৰিবা তুমি এমাহত, আৰু সেইটো মানে চাফিচিয়েণ্ট হয় এই বস্তুটো কৰিবলৈ। মানে তোমালোকে যদি কোনোবা ভিডিঅ' এড যদি প্ৰমোশ্যনো কৰিবলৈ বিচাৰিছা, ফেচবুকত, গুগলত ক'ৰবাত যদি প্ৰমোশ্যন কৰিবলৈ বিচাৰিছা, এড চলাব বিচাৰিছা নিজৰ বিজনেছৰ লগত ৰিলেটেড, চ' 10টা এডৰ ওপৰতো তুমি কেতিয়াও নকৰাই, মানে। চ' সেইটো ভিতৰতে মানে চব আহি যায়, 90+ এভাটাৰ, AI এভাটাৰ পাই যোৱা, 120টা লেংগুৱেজ, AI স্ক্ৰিপ্ট এছিষ্টেণ্ট, ৱেব কেম এভাটাৰ, ঠিক আছে, চব মানে ইয়াত তোমালোকে ফেচিলিটিজ পাই যোৱা,
ঠিক আছে আৰু এইটো এণ্টাৰপ্ৰাইজো আছে কিবা এটা চ' ডাঙৰ ডাঙৰ কোম্পানী যোনবিলাক হয় তেওঁলোকৰ কাৰণে হয় এইটো বস্তু ঠিক আছে চ' এইটো হৈ গ'ল চিনথেচিয়া এইটো পইচা লয় কিন্তু এইটো মানে ধৰা ৱৰ্থ ইট হয় যে 1500 টকাটো পৰা মানে বস্তু ৱৰ্থ ইট কৰিবলৈ পৰা ঠিক আছে চ' এতিয়া যোনবিলাকে চিনথেচিয়া পেইড ভাৰ্জনটো লগত যাবলৈ বিচৰা নাই মই পিক্টৰিয়াটো দেখাই দিওঁ তোমালোকক ঠিক আছে চ' পিক্টৰিয়াও বহুত বেছি ভাল এটা ৱেবছাইট হয় ইয়াত খালি বস্তুটো হৈছে যে এআই এভাটাৰ বৰ্তমান সময়ত মানে অকণমান টান হয় এআই এভাটাৰ চাগে নাই মই যিমান মানে ট্ৰাই কৰিছিলোঁ এআই এভাটাৰ মানে মই আনিবলৈ পৰা নাই কিন্তু ইয়াত ভিডিঅ'টো মানে ধুনীয়াকৈ দিবলৈ পাৰা তোমালোকে ঠিক আছে চ' মই ইয়াত দেখাই দিছোঁ ফ্ৰী ট্ৰায়েলত তোমালোকে যেতিয়া ক্লিক কৰিবা লগ ইন কৰিবলৈ দিব লগ ইনটো মই অলৰেডি হৈ আছিলোঁ বাৰু আকৌ এবাৰ হেৰি কৰি লওঁ এক ছেকেণ্ড ইয়াত লগ ইন হৈ গ'ল লগালগ নিজে নিজে চ' ইয়াত তোমালোকে চাবলৈ পাৰা এইটো হয় ইণ্টাৰফেচটো ঠিক আছে চ' স্ক্ৰিপ্ট টু ভিডিঅ' আৰ্টিকেল টু ভিডিঅ' এডিট ভিডিঅ'ছ ইউজিং টেক্সট ভিজুৱেলছ টু ভিডিঅ' ঠিক আছে চ' স্ক্ৰিপ্ট টু ভিডিঅ' যদি আমি প্ৰচিড কৰোঁ মানে কি স্ক্ৰিপ্ট তোমালোকে দি দিবা সিহঁতে মানে নিজে নিজে ভিডিঅ' এটা বনাই দিব ঠিক আছে চ' ভিডিঅ' নাম কি হ'ব মেক আমাৰ যিটো মানে থিম হয় সেইটোৱে দিওঁ মেক মানি অনলাইন ঠিক আছে চ' ইয়াত দিওঁ 3 ways to make money online. Number 1, digital marketing. Number 2, affiliate marketing. Number 3, digital products. এইটো মাৰি দিলোঁ ইয়াত মই প্ৰচিড কৰিলোঁ এইটো বস্তু ঠিক আছে চ' টেম্পলেট এটা চিলেক্ট কৰিবলৈ দিব এতিয়া তোমালোকে নিজৰ মতে টেম্পলেট এটা চিলেক্ট কৰি ল'লে হ'ল ঠিক আছে ফৰ এক্সাম্পল মই এইটো টেম্পলেট চিলেক্ট কৰিলোঁ ঠিক আছে চ' ৰেচিঅ'টো তোমালোকে চাবলৈ পাৰা এইটো ৰিলৰ কাৰণে হয় এইটো ইউটিউব ভিডিঅ'ৰ কাৰণে হয় এইটো কিবা বেলেগ এটাৰ কাৰণে মই ৰিলটো যদি চিলেক্ট কৰোঁ ঠিক আছে চ' অলপ সময় ৰখিবলৈ লাগিব চ' তোমাৰ সন্মুখত মানে নিজে ভিডিঅ' এটা মানে আনি দিব ঠিক আছে চ' ইফেক্টিভ হয় তোমালোকে যদি ফেচলেছ ভিডিঅ' বনাবলৈ চেষ্টা কৰি আছা তেতিয়াহ'লে ফেচলেছ ভিডিঅ' মানে ধুনীয়াকৈ এইটো থ্ৰু দি তোমালোকে বনাবলৈ পাৰা ঠিক আছে খালি মানে ইয়াত আহি পেলাই স্ক্ৰিপ্টটো দি দিবা কি স্ক্ৰিপ্ট আছে তেওঁলোকে সেইটো মতে মানে নিজে মানে ভিডিঅ' ইয়াত ক্ৰিয়েট কৰি পেলাই তোমালোকে ধুনীয়াকৈ গৈ পেলাই আপলোড দি দিবলৈ পাৰিবা কপিৰাইট চপিৰাইটৰ মানে একো কেছ কাল নাই ইয়াত ঠিক আছে চ' অলপ ৰখি লোৱা ইয়াত চাবলৈ পাৰা তোমালোকে ইয়াত ঠিক আছে 3 ways to make money এইবিলাক মানে আইডিয়াবিলাক লৈ আছে চোৱা নিজে নিজে কৰি আছে বস্তুবিলাক ঠিক আছে চাবলৈ পাৰা ইয়াত যদি ইউটিউব ভিডিঅ'টো দিবলৈ বিচাৰা ইউটিউব ভিডিঅ'টো মানে বেছি ভাল হয় ৰিভিউ যদি মাৰি দিওঁ অলপমান ইয়াত গান চান দি পেলাই ধুনীয়াকৈ বজাই দিয়ে চোৱা ফাৰ্ষ্ট চিনটো হ'ল ছেকেণ্ড চিনটো গম পাইছা মানে বেয়া লগা নাই ভাল লাগিছে ৰাইট নিজৰ মতে যদি বস্তুবিলাক বনাই দিব পাৰিছা তেতিয়াহ'লে ভাল লাগিছে হয়নে অ'কে চ' এইটো বস্তু হৈ গ'ল চ' তোমালোকে ট্ৰাই কৰিবলৈ পাৰা ইয়াত ভিজুৱেলছ লেফ্ট চাইডে তোমালোকে চাবলৈ পাৰা ভিজুৱেলছবিলাক তোমালোকে যদি চেঞ্জ কৰিব বিচাৰা পিছফালত তেতিয়াহ'লে সেইবিলাক কৰিব পাৰা অডিঅ'টো টেক্সটটো ষ্টাইলছ এলিমেণ্টছ চ' তোমালোকে সেইবিলাক কৰিবলৈ পাৰা ঠিক আছে চ' বহুত বেছি পাৱাৰফুল ৱেবছাইট হয় মই পিক্টৰিয়াটো ক'বলৈ গ'লে বেছি ৰিকমেণ্ড নকৰোঁ তোমালোকে যদি অলপ যদি ইনভেষ্টমেণ্ট কৰি পেলাই যদি চিনথেচিয়াটো ল'বলৈ পাৰা তেতিয়াহ'লে মই সেইটো বেছি ৰিকমেণ্ড কৰিম ঠিক আছে চ' বস্তুবিলাক সেইবিলাকে হয় চ' লেটছ গেট বেক টু পিপিটি ঠিক আছে চ' এইটোৱে আছিল আজিৰ কাৰণে ভিডিঅ'টো ঠিক আছে চেপ্টাৰ 4টো ইয়াত আমি চাম আপ কৰিবলৈ বিচাৰোঁ চ' নেক্সট চেপ্টাৰটো যোনটো হ'বলৈ বিচাৰিছে হ'বলৈ গৈ আছে ডেট ইজ হাউ টু টাৰ্ণ ইয়ৰ নৰ্মেল ফটো ইনটু এ স্পিকিং ওৱান কি ক'লোঁ মই হাউ টু টাৰ্ণ ইয়ৰ নৰ্মেল ফটো তোমাৰ যদি নৰ্মেল ফটো এখন আছে সেইটো ইনটুৱে সেই ফটোখনৰ পৰা কথা কেনেকৈ ক'বলৈ পাৰা সেই ফটোখনো কেনেকৈ কথা ক'ব তুমি কেনেকৈ ফটোখনৰ পৰা কথা ক'বা চ' সেইটো আমি নেক্সট চেপ্টাৰ শিকিবলৈ গৈ আছোঁ বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে ঠিক আছে চ' টিল দ্য টাইম ছাবস্ক্ৰাইব টু দ্য চেনেল এণ্ড শ্বেয়াৰ দিছ কোৰ্চ তুমি যদি এতিয়ালৈ শ্বেয়াৰ কৰা নাই তেতিয়াহ'লে নিজৰ মানুহজনৰ লগত শ্বেয়াৰ কৰা যাতে মানে তেওঁলোকক গ্ৰ' কৰিবলৈ পাৰক লাইফত আৰু তোমালোকক গ্ৰ' কৰিবলৈ পাৰা চ' একেলগে যাতে মিলি পেলাই গ্ৰ' কৰা চ' একেলগে গ্ৰ' কৰোঁ চ' সেইটো বিচাৰোঁ চ' ছাবস্ক্ৰাইব কৰি দিয়া চেনেলটো যদি ফাৰ্ষ্ট টাইম আহিছা বহুত বেনিফিচিয়েল কণ্টেণ্ট আহিবলৈ বাকী আছে আৰু শ্বেয়াৰ কৰা কোৰ্চটো লাইক এটা কৰি দিয়া কমেণ্ট এটা কৰি দিয়া এণ্ড মই তোমাক লগ পাম নেক্সট চেপ্টাৰত টিল দ্য টাইম লেটছ গ্ৰ' অছম